আহি গ'ল আমাৰ লক্ষ্মী ভোগ আজি মাৰি দিম পুৰা। আজি জহা ধানখিনি কমপ্লিটলি ক্লিয়াৰ হৈ যাব, ভঁৰালত সোমাই দিম। ঠিক আছে ফ্ৰেণ্ড, আৰু মাৰণ কেনেকৈ মাৰে আপোনালোকক দেখুৱাই আছোঁ হা, পাঞ্জাবৰ মেচিন হয়। হেল্লো বন্ধুসকল, ফ্ৰেণ্ডছ, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল দিলৰত মছাৰী ব্লগছ। মই ওলাই আহিছোঁ পথাৰত, আপোনালোকক অলপ খেতি পথাৰ দেখুৱাম। মানে বাৰিষা যোৱাৰ পিছত আপোনাৰ কঁঠা চৈঠা তুলি উঠাৰ পিছত মই মানে অলপ খেতি কৰি থৈ দিছিলোঁ। এইখিনি খেতি আজি উঠাই আছোঁ। মানে কি হ'ল, এইটো মাটিমাহৰ খেতি, আপোনাৰ মাটিমাহ পেলাই থৈ দিছিলোঁ, সেইটোৱে মানে আজি তুলি আছোঁ। সেইটো দেখুৱাম আপোনালোকক, আৰু মানে মাটিমাহ কেনেকৈ হৈছে আপোনালোকক দেখুৱাম। সিহঁতে চবেতো তুলিছে, তোলা হৈ গ'ল অলৰেডি, বেছি নহয়। মানে ইয়াতে কঁঠা পেলাইছিলোঁ, কঁঠা পেলোৱাৰ পিছত আপোনাৰ কঁঠাখিনি উঘলি কিনে আপোনাৰ এনে অলপ পৰি আছিলে, সেইটোৰ কাৰণে মাটিমাহ পেলাই থৈ দিছোঁ। সেইখিনি দেখুৱালোঁ। চাহ লৈ আহিছোঁ, এয়া চাহ মাৰিয়াম, আৰু মই চাহ লৈ আহিছোঁ, বিস্কুট। দাদা দুজন তুলি আছে আমাৰ, মাটিমাহ তুলি আছে। চাওক মাটিমাহৰ খেতি, এতিয়া এইবিলাক তুলি আছে, আমি ঘৰত লৈ যাম, তাৰপিছত বঢ়ি আছে আৰু খাম, আৰু মাহৰ দালি ভেন্দি ভেজাৰ লগত তেনেকুৱাকৈ। ফ্ৰেণ্ডছ, ঠাণ্ডাৰ বতৰ চুৱেটাৰ খোলাই নাই, ৰ'দ পূৰা ৰ'দ দিছে একদম। চাই থাকিব, মই আপোনালোকক খেতিপথাৰ দেখুৱাই আছোঁ। ভূত নাই, একদম চেণ্ডেল হাতত লৈছি, একদম জংঘালৰ মাজে মাজে ঘূৰি আছে। এইবিলাক জংঘাল হয় না নহয়? কি ওলাই ইয়াতে, স্নেক ওলাই না? ইমান জংঘাল হৈছে দেখছা না, জলদি আই পিনে আমাৰ ওচৰত আহ। বিৰাট দুষ্ট, ঘৰতো দুষ্ট কৰি থাকে, ইয়াতে আহিম আহিম মোৰ লগত খালি পাপা তোমাৰ লগত যাওঁ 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 বুলি গাড়ীত উঠি আছে মোৰ লগত। বিৰাট ছোৱালীটো বিৰাট দুষ্ট। বন্ধুসকল, আগতে মই আপোনালোকক মোৰ ঘৰটো দেখুৱাই আছোঁ। মোৰ ঘৰটো তেনেকুৱা, মোৰ ইয়াতে মোৰ দোকানটো এইটো হয়, মোৰ ঘৰ তেনেকুৱা। আৰু মোৰ চাওক, এইটো আপোনাৰ জহা ধান, আপোনালোক চাব পাৰে, এইটো জহা ধান, এইটো লক্ষ্মী ভোগ জহা হয়। খেতি কৰিছিলোঁ, মই নিজে খেতি কৰিছিলোঁ, আৰু আপোনালোক ঘৰত আনিলোঁ, এইটো দেখুৱালোঁ। আৰু এইবিলাক মাৰণ মাৰা হ'ব, আৰু অলৰেডি মাৰণ মাৰি পৰি আছে, এইবিলাক খেৰ বিকি দিয়া হ'ব, আৰু ইপিনে আছে তেনেকুৱাকৈ এইবিলাক লোকেল মুৰ্গী। চাওক ফ্ৰেণ্ডছ, এইখন মোৰ গাড়ী, মই নিজে চলাওঁ এইখন গাড়ী। ইয়াতে আপোনাৰ এইবিলাক চিৰামল আছে, কিবা কিবি থৈ দিছোঁ আপোনাৰ গাহৰিৰ কাৰণে। তেনেকুৱাকৈ চাব পাৰে, এইটো ধান মেলা আছে, ভঁৰাল ঘৰত সোমাই আছে বহুতে বাইহতে ধান। ফুল হৈ গ'ল নেকি? মাৰণ মাৰিছিলোঁ, পুৰা খেৰ জমা হৈ আছে, এইবিলাক বিকি দিম এতিয়া। খেৰবিলাক চাব পাৰে, এই 9 বিঘা মাটিৰ খেৰ। ফাইনেলি আমাৰ গাড়ী আহি গ'ল ফ্ৰেণ্ডছ, আমি এতিয়া মাৰণ মাৰিম। কেনেকৈ মাৰণ মাৰিম আপোনালোকক দেখুৱাই আছোঁ, চাই থাকিব হা ফ্ৰেণ্ড। এয়া মাৰিয়ামে আমাৰ মাৰণ মাৰিব, এয়া এয়া চাওক।
Ya, sok. Pura running udah saya mesin. Mesin itu kene ke sahul lo, dhan olah apna lo deh beri yo. Enak kan dhan olah. Mesin pura sahul lo ya kan? Dia manu dia. Kali ini kita jaga. Saya tahu, friends, mau marun maru ini dekho kalau apna logo, aru apna logo rosorot jude tenu kua mesin ase, apna logo ke anok, aru marun tu marok, kyuki khonkale hoy, aru zoldi se hoy, time olopo waste hoy, mana itu khonta system, ba bika system, jenenge mare apna logo maribo pare, aru mana ki hal, yate, amar zikini dhan asile. Jauh dan kini, ek bika dhanu rasile. Ida jas ko komeo, ida 7 minit ot mana completely clear oegal. Sok kiman time basi jaya. Aro jinte apna loge gorudi mare ba dekorati marile apna loge bohut time lage, dintu lagi jaya. Ida sok apna loge amar mana ida complete clear oegal. 7 minit ba 8 minit otte mana gotai kini dhan clear oegal. Sok friends, clear oegal. Apna loge দেরি নকৰক এনেকুৱা মেচিন এটা আনক আৰু যাতে আপোনালোকৰ সহায় হয় চাই থাকিব মোৰ ব্লগছটো আপোনালোকক এটলে দেখাই মই সামৰণি মাৰিলোঁ আজি ঠিক আছে ফ্ৰেণ্ড বাই বাই ৰাতিপুৱাটো আপোনালোকক খেতিটো দেখুৱালোঁ যাই কেনে ভাত চাত খাই মাৰণখিনিও মাৰিলোঁ মাৰি আৰু আহি আছোঁ পথাৰত একবাৰ চাওক পথাৰত আহি মানে এতিয়া মাছ যিখিনি উখলিছোঁ আমি এইখিনি মানে মনাত ভৰাই বস্তাত ভৰাই আৰু ঘৰত লৈ যাম চাই থাকিব আপোনালোকে।